নমস্কাৰ বন্ধুসকল, বৰ্মনটেকলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ মোৰ এটা নতুন ভিডিঅ'লৈ। বন্ধুসকল, মই আজি আপোনালোকক এনেকৈ এটা টিপছ দিব বিচাৰিছোঁ যে আপোনালোকে সাধাৰণ মোবাইলতে এটা ফটো উঠাই পেলাই যে আপোনালোকৰ যে ডাঙৰ ডাঙৰ মোবাইল যেনেকৈ ধৰক ভিভোৰ যোনবিলাক চেলফি মোবাইল আছে তেওঁলোকৰ লগো দিব পাৰে, বা ওৱান প্লাছ, ৰেডমি, মানে এম আইৰ ফোনৰ যোনটো লগো আছে সেইটো দিব পাৰে। দি পেলাই আপোনালোকে কি কৰিব পাৰিব যে এইটো মোবাইল দিহে ফটোটো ক্লিক কৰা হৈছে। আপুনি তেনেধৰণে সাধাৰণভাৱে আপোনাক ফটো কেইটামান দেখাই দিওঁ। যেনে এই ফটোকেইটা মই ক্লিক কৰিছোঁ, কৰাৰ পিছত ইয়াত দেখি পাইছে শ্বুট অন F7, মানে অপ' F7ৰ ফটো লোৱা হৈছে। তেনেধৰণে এতিয়া চাব পাৰে, এতিয়া চাওক MI শ্বুট অন MI 6X 6 প্লাছ বাই চন্দন, যেনেকৈ মোৰ নামটো ক্ৰিয়েট কৰিছোঁ সেইকাৰণে এতিয়া চাব পাৰে MI শ্বুট অন A2 এতিয়ালৈকেতো লঞ্চ কৰাই নাই। এইটো চাওক, ইয়াত লিখা আছে Moto G6 প্লাছ, এইটো এতিয়ালৈকে লঞ্চেই হোৱা নাই আমাৰ ইয়াত। ইয়াত লিখা আছে আকৌ চাওক Shoot on 5T OnePlus 5T by Chandan, মানে এনেধৰণৰ যেনেকৈ আপোনালোকে এই লগ'টো আপোনালোকে আপোনাৰ নিজৰ মোবাইলতে দিব পাৰে। আপোনালোকে বহুতে দেখি পাইছে যে ডাঙৰ ডাঙৰ যোনবিলাক মানে ফটোগ্ৰাফাৰ হয় বা ডাঙৰ টেকনিকেল যোনবিলাক মানুহ হয় তেওঁলোকে চাব ফটোৰ তলত এই আইকনটো থাকে। ফটাফট আমি সেই আইকনটোৰ বিষয়ে জানো যে সেই আইকনটো ক'ৰ পৰা তেওঁলোকে হেৰি কৰে, বা কিছুমান তেনেকৈ হাই ৰেঞ্জৰ মোবাইলত সেইটো হেৰি থাকে, হ'লেও মানে আমি যোনটো মানে নৰ্মেল ইউজ কৰা মোবাইলে সেই লগ'টো ক'ৰ পৰা নাই। সেইকাৰণে প্ৰথমতে আপুনি এটা এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব। মই যিহেতু ডাউনলোড কৰি থৈছোঁ সেইকাৰণে আপোনালোকক শ্ব' কৰি দেখাইছোঁ। আপুনি কি কৰিব লাগিব, এইটো লগ' যোনটো আছে আপুনি যিকোনো ৰাখিব পাৰে। ইয়াত চাওক বহুতো ব্ৰাণ্ড আছে, এইটো MI Motorola LG এনেধৰণৰ বহুত আছে। তেনেধৰণৰ লিকো, মই ইয়াত ভিভোৰ এটা লগ' হেৰি কৰিলোঁ। ক্ৰিয়েট কৰাৰ পিছত আপুনি তলত কি কৰিব লাগিব, এইটো ইয়াত আপুনি নিজেও হেৰি কৰিব পাৰে। চৰি, এইটো মই হেৰি দেখাই দিছোঁ, ইয়াত যোনটো প্লাছ আইকন আছে তাতো ক্লিক কৰিব পাৰে। এইটো ভিভো V9, মই এতিয়া লিখিম ভিভো V9 লিখিলেই হৈ যাব। এইটো বিনাইন লিখি দিওঁ, এইটো মোৰ আইকনটো ক্লিক হৈ গ'ল। এতিয়া আপুনি কি কৰিব লাগিব, এই ফটোটো মই এটা মাৰি দেখাওঁ আপোনালোকক। ৰাতি কাৰণে এতিয়া আপোনালোকে কেমেৰাত তেনে দেখি পাইছে, এইটো মই একটা ফটো মাৰি দেখাই দিওঁ। এইটো ষ্টেম হেৰি হৈ আছে, আগৰবাৰ কি আছিলে, এইটো OPPO 1 7, এইটো চাওক ষ্টেম এডেড ছাকচেছফুলি, মানে তাত ষ্টেম ক্ৰিয়েট হৈ গ'ল। এইটো চাওক, আপোনাক জুম কৰি দেখাই দিওঁ আকৌ, চৰি, এইটো ভিভো যোনটো মানে তাৰ লগতো ওলাই গ'ল শ্বুট অন V9, কোনে শ্বুট কৰিছে, চন্দনে, ধৰক তেনেধৰণৰ বাই চন্দন, শ্বুট অন V9 বাই চন্দন, এনেধৰণে আপোনালোকে কৰিব পাৰিব। চাপ'জ এতিয়া মই বেলেগ ব্ৰাণ্ড দি আপোনালোকক দেখাই দিওঁ। এতিয়া আপোনালোকে কি, মই মটৰলাত গৈ পেলাই এতিয়া যোনটো আছে V9, এইটো ক্লিক কৰি পেলাই মই এইটো দি দিলোঁ আপোনাৰ মটো X4, এইটো দিলোঁ। দিয়াৰ পিছত আপুনি বেক যাব, গৈ পেলাই এই কেমেৰা অন কৰিব। কৰাৰ পিছত এইটো কেমেৰা অন হৈ গ'ল। এতিয়া মই আকৌ এটা ফটো শ্বুট কৰোঁ, ফটোটো লোৱা হৈ গ'ল। এতিয়া ষ্টেম ল'ব কাৰণে 5 ছেকেণ্ডমান লাগে, তেতিয়ালৈকে আমি আৰু বহুত ফটো চাইলোঁ ইয়াতে। এইটো চাওক, ষ্টেম মেডেড ছাকচেছফুলি, এতিয়া কি দেখালে চাওক, মটো X4, তেনেকৈ আপোনালোকে যোনটো মানে আপোনালোকে বিচাৰে যে কোনটো মোবাইলে লগ' লাগে সেইটো আপোনালোকে একদমেই পাইছে। বন্ধুসকল, আশা কৰিছোঁ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিলে লাইক কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু ওচৰত থকা বেল আইকনটো দবাই দিব। বন্ধুসকল, আৰু মই এই এপ্লিকেশ্যনৰ লিংকটো আপোনালোকৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাৰ পৰাও ডাউনলোড কৰিব পাৰে, বা আপোনালোকে যদি প্লে ষ্ট'ৰত বিচাৰিব পাৰে, কোনো আপত্তি নাই। মোকতো ধৰক কোনো এপ্লিকেশ্যনে বা কিবা তেওঁলোকেতো মোক পইচা দিয়া মানে, মই এইটো নিজৰ হেৰি কাৰণে কৰিছোঁ, কাৰণ মই এতিয়া ধৰক ইউটিউবতো এতিয়া 40জনমানহে ছাবস্ক্ৰাইবাৰ হৈছে, সেইকাৰণে মই আমিতো পইচাৰ কামানি কথা ভাবিবই নালাগে, বা কোনো এপ্লিকেশ্যনে যে আমাক পইচা দিব কোনো ব্ৰাণ্ডৰ পৰা সেইটো কোনো কথাই নহয়। বন্ধুসকল, মই জাষ্ট আপোনালোকক মানে জনাই দিছোঁ যে এই এপ্লিকেশ্যনটো এনেধৰণৰ কাম কৰে।
বন্ধুসকল আজিলৈকে ইমানতে সামৰিলোঁ। বাই, টেক কেয়াৰ।